নমস্কাৰ টিপি টাইমছ ষ্টুডিঅ'লৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই অংকিতা বিশ্ব মানসিক স্বাস্থ্য দিৱস উপলক্ষে 10 অক্টোবৰত বেচৰকাৰী সংস্থা আশাদীপৰ উদ্যোগত উদযাপন কৰা হয় এক বিশেষ অনুষ্ঠান আশাদীপৰ ৰিহাবাৰীস্থিত মুখ্য কাৰ্যালয়ত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় এই অনুষ্ঠান ইয়াত উপস্থিত থাকে মনোৰোগ বিশেষজ্ঞ ডাক্টৰ সুশীল আগৰৱালা ডাক্টৰ অম্লান জ্যোতি গায়ত্ৰী গোস্বামী আৰু অঞ্জনা গোস্বামী উপস্থিত অতিথিসকলে মানসিক ৰোগৰ বিষয়ত সজাগতামূলক বক্তব্য আগবঢ়ায় উক্ত অনুষ্ঠানটোক কেন্দ্ৰ কৰি কবিতা চিত্ৰাংকন পোষ্টাৰ মেকিং আৰু পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনৰ আয় প্ৰতিযোগিতাও আয়োজন কৰা হয় য'ত অংশগ্ৰহণ কৰে ইউ এছ টি এম এছ বি ডেউৰা কলেজ টাৰ্ণিং পইণ্ট কাজিৰঙা ইউনিভাৰ্চিটিকে আদি কৰি বিভিন্ন শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীসকলে মানসিকভাৱে দুৰ্বল লোকসকলৰ প্ৰতি সহযোগিতা আগবঢ়োৱাই আছিল এই অনুষ্ঠানৰ মূল উদ্দেশ্য বিগত 26 বছৰ ধৰি আশাদীপ নামৰ এই সংস্থাটোৱে জনসাধাৰণৰ মানসিক স্বাস্থ্যৰ উৎকৰ্ষ সাধনৰ বিষয়ত কাম কৰি আহিছে